কামৰূপ জিলাৰ অসম মেঘালয় সীমান্তত উত্তেজনা অসম আৰক্ষীৰ পহৰা চকী ঘেৰাও কৰিলে মেঘালয়ৰ লোকে এই ঘটনাক লৈ সীমান্তৰ উমলাফেৰ অঞ্চলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তেজিত লোকে ভাঙি চুৰমাৰ কৰিলে অসম আৰক্ষীৰ শিবিৰত স্থাপন কৰা বাংকাৰ উমলাফেৰত আৰক্ষীয়ে স্থাপন কৰা তালাচী চকী কেন্দ্ৰ কৰি সীমান্তত উদ্ভৱ হৈছিল চেপা উত্তেজনাৰ ইয়াৰ মাজতে সোমবাৰে নিশা আৰক্ষী পহৰা চকীৰ এজন আৰক্ষীয়ে মেঘালয়ৰ এজন লোকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ তুলি মঙলবাৰে পহৰা চকীটো ঘেৰাও কৰাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ ঘটনাস্থলীত মেঘালয় আৰু পশ্চিম কাৰ্বি আংলং আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে পশ্চিম কাৰ্বি আংলং জিলাৰ অসম মেঘালয় সীমান্তত দেখিবলৈ পোৱা গৈছিল এনেধৰণৰ এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় আৰু অসম আৰক্ষীৰ পহৰা চকী ঘেৰাও কৰে মেঘালয়ৰ লোকসকলে সীমান্তৰ উমলাফেৰ অঞ্চলত এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তেজিত লোকে ভাঙি চুৰমাৰ কৰে অসম আৰক্ষীৰ শিবিৰ স্থাপন কৰা বাংকাৰ উমলাফেৰত আৰক্ষীয়ে তালাচী চকী কেন্দ্ৰ কৰি সীমান্তত উদ্ভৱ হৈছিল এই চেপা উত্তেজনাৰ ইয়াৰ মাজতে সোমবাৰে নিশা আৰক্ষীৰ পহৰা চকীৰ এজন আৰক্ষীয়ে মেঘালয়ৰ এগৰাকী ব্যক্তিক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ তুলি মঙলবাৰে পহৰা চকীটো ঘেৰাও কৰাত সৃষ্টি হয় এই উত্তপ্ত পৰিস্থিতিৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত অধিক তথ্য জনাব প্ৰণৱ শৰ্মাই প্ৰণৱ শৰ্মা সমগ্ৰ ঘটনা সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছো অধিক তথ্য বৰ্তমান পৰিস্থিতি সাম কাটিছেনে নাই অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ মাজত বৈঠক অনুষ্ঠিত হোৱাৰ পিছত পশ্চিম কাৰ্বি আংলং জিলাত নিতৌ বৃদ্ধি পাই আহিছে উত্তেজনা কিয়নো গিভেন টেক পলিচিৰ অনুসৰি যি উমলাফেৰ অঞ্চলত যি ধৰণৰ ঘটনা সংঘটিত হৈছে মেঘালয়ে সেই অঞ্চলবোৰ তেওঁলোকৰ ভূমি বুলি ইতিমধ্যে দাবী কৰি আহিছে কিন্তু ইয়াৰ মাজত অসমৰ আৰক্ষী শিবিৰ তাত স্থাপন কৰা হৈছিল বিগত এমাহ পূৰ্বে অসম আৰক্ষীয়ে উমলাফেৰ অঞ্চলত এক পহৰা চকী স্থাপন কৰিছিলে আৰু পহৰা চকী স্থাপন কৰাৰ পিছত যি ধৰণৰ মেঘালয়ৰ লোক বা অসমৰ লোক অহা যোৱাৰ ক্ষেত্ৰত তেওঁলোকে এক তালাচী চলাইছিলে তেনে এক তালাচী চলোৱাৰ ঘটনাক কেন্দ্ৰ কৰি সোমবাৰে নিশা এক খাচী লোক আৰু অসম আৰক্ষীৰ মাজত এক বাক বিতণ্ডাৰ সৃষ্টি হৈছিলে যাৰ পৰিণতিত মঙলবাৰৰ দিনটোত খাচী লোকে সেই পহৰা চকী উমলাফেৰ পহৰা চকী তেওঁলোকে ঘেৰাও কৰিছিলে আৰু তাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিলে যদিও অসম আৰক্ষী আৰু মেঘালয় আৰক্ষী পৰিস্থিতি পৰৱৰ্তী সময়ত নিয়ন্ত্ৰণ কৰে যদি এই মুহূৰ্তত এক ডাঙৰ কথাটো হৈছে যে যি অসম আৰক্ষীৰ যি পহৰা চকীটো আছিলে উমলাফেৰ সেই পহৰা চকীটো ইতিমধ্যে উঠাই অনা হৈছে আৰু উমলাফেৰৰ পৰা উঠাই আনি পহৰা চকীটো ইতিমধ্যে যিসকল আৰক্ষী তাত নিয়োজিত হৈ আছিলে সেইসকল আৰক্ষী ইতিমধ্যে উলুকুঞ্চিৰ যি উপ আৰক্ষী চকী আছে তাত তেওঁলোকে এতিয়া আছে কিন্তু ঘটনাটো হৈছে যি ধৰণে তাত খাচী লোকৰ প্ৰৱেশৰ সময়ত অসম চলাইছিলে এই তালাচী চলোৱাৰ সময়ত খাচী লোকে তেওঁলোকে বাধা দিছিলে এই বাধা দিয়াৰ ঘটনাক কেন্দ্ৰ কৰি বাক বিতণ্ডাৰ সূত্ৰপাত ঘটিছিলে অসম আৰক্ষী আৰু খাচী লোকৰ মাজত তেওঁলোকে খাচী লোকসকলে ইতিমধ্যে অসম আৰক্ষীয়ে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছিলে যদিও ইতিমধ্যে অসম আৰক্ষীৰ লোক আৰু মেঘালয় আৰক্ষী ইতিমধ্যে সেই স্থানত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে যদিও সীমান্তত বৰ্তমান চেপা উত্তেজনা বিৰাজ কৰি থকা বুলি আমি জানিব পাইছো ৰশ্মিতা নিশ্চয়কৈ সীমান্তত এতিয়াও চেপা উত্তেজনা বিৰাজ কৰিছে আৰু সীমান্তবাসী যিসকল অসমীয়া লোক আছে সেইসকল লোকক তাৰ পৰা স্থানান্তৰ কৰা হৈছে নেকি বা তেওঁলোকৰ বাবে কিবা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে নেকি অনাগত দিনত দেখা গৈছে উমলাফেৰ অঞ্চল যিহেতু অসমৰ ভূমি বহু দিনৰ পৰা সেই স্থানত অসমৰ লোকে বসবাস কৰি আছে আৰু অসমৰ ভূমি বসবাস কৰা লোকসকলৰ নিৰাপত্তাৰ স্বাৰ্থত উমলাফেৰ অঞ্চলত এমাহ পূৰ্বে পহৰা চকীখন স্থাপন কৰা হৈছিলে কিন্তু ইয়াৰ সুযোগতে ইতিমধ্যে যিহেতু মেঘালয়ৰ যি খাচী লোকসকল আছিলে খাচী লোকসকলে প্ৰতিবাদ কৰি এই পহৰা চকীটো উঠাই নিয়াৰ দাবী জনাইছিলে সেই মৰ্মে অসম আৰক্ষী আৰু মেঘালয় আৰক্ষীৰ মাজত যি আলোচনা হৈছিলে আলোচনাৰ মৰ্মে বৰ্তমান সেই উমলাফেৰ আৰু পহৰা চকীখন উঠাই অনা হৈছে যদিও বৰ্তমান নিৰাপত্তাহীনতাত ভুগি থকা বুলি অসমৰ যিসকল উমলাফেৰ অঞ্চলত বসবাস কৰা লোকসকলে ইতিমধ্যে প্ৰকাশ কৰিছে তেওঁলোকে নিৰাপত্তাত থকা বুলি সেইকাৰণে উমলাফেৰ অঞ্চলত বসবাস কৰি থকা অসমৰ লোকসকলে পুনৰ সেই স্থানত অসম আৰক্ষীৰ শিবিৰ স্থাপন কৰাৰ দাবী জনাইছে সেয়া পৰৱৰ্তী সময়ত কেনেধৰণৰ অসম আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব যদিও বৰ্তমান এই ঘটনা সমগ্ৰ ঘটনাটোক লৈ উমলাফেৰ অঞ্চলত যি ধৰণৰ চেপা উত্তেজনা বিৰাজ কৰিছে পৰৱৰ্তী সময়ত অসম আৰক্ষীয়ে কিবা ব্যৱস্থা গ্ৰহণ নহ'লে আৰু অধিক ভয়ানক পৰিস্থিতি হোৱাৰ সম্ভাৱনা আছে ৰশ্মিতা ধন্যবাদ
আছে প্ৰণৱ শৰ্মা মেঘালয়ৰ পশ্চিম কাৰ্বি আংলং আৰক্ষী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে যদিও অসমৰ যিসকল সীমান্তবাসী লোক আছে তেওঁলোক বৰ্তমান আতংকত দিন পাৰ কৰিবলগীয়া হৈছে যিহেতু অসম আৰক্ষীৰ যি পহৰা চকী আছে সেই চকী ইতিমধ্যে উঠাই অনা হৈছে যিহেতু তাত তালাচীৰ সময়ছোৱাত বিভিন্ন খাচী লোকসকলে দুৰ্ব্যৱহাৰ কৰিছে বা আৰক্ষীৰ সৈতে বাক বিতণ্ডাৰ সূত্ৰপাত হৈছে আৰু যাৰ ফলত বৰ্তমান আৰক্ষী চকী উঠাই অনা হৈছে কিন্তু বৰ্তমান যিসকল অসমীয়া লোক তাত বসবাস কৰি আছে তেওঁলোকে পুনৰ তাত অসম আৰক্ষীৰ চকী পুনৰ তাত স্থাপন কৰাৰ সকতা কৰিছে বা তেওঁলোকে দাবী জনাইছে।